নমস্কার মই নীলাক্ষী আপোনালোক সকলোকে অসমীয়া বুৱাৰী নীলাক্ষী অইন এটা ভিডিঅলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু নাকাটো আৰু আৰু আমি এতিয়া যাবলৈ লৈছো আমাৰ সেকেন্ডখন ফাৰ্মলৈ এয়া সব পলাইছে লগতে কুকুৰো দৌৰিছে নাকাটো মই দিম এইটোৱে দিম আৰু এতিয়া আমি গৈ আছো দুই নম্বৰখন চিয়াবি কেম্পলৈ আৰু দেখিছে মোৰ ড্ৰেছটো দেখি চাগে নিশ্চয় গম পাইছে ডান্সৰ ভিডিঅ' বনাবলৈ গৈ আছো আমি বৰষা পথাৰত সেই গানটোতে বনাম বুলি ভাবিছোঁ জানো বনাব পাৰোঁ নে নোৱাৰোঁ চাই লওঁচোন আজি আকৌ এটা নতুন ভিডিঅ' আপোনালোকলৈ আগবঢ়াই দিম বুলি ভাবিছোঁ এতিয়া বাজিছে আপোনাৰ 5:22 তেনেহ'লে ব'লক গৈ থাকো কুকুৰে কুকুৰে কাজিয়া লাগিব অ বাপেকে খা যলৈকে আহোঁ যেনিবা কুকুৰ কেইটা পিছ নাই আমাৰ গান এটা গাওক আমি কি গানত নাচিম সেইটোকে গাওক বৰষা পথাৰত ভনীতি ৰহে দৈ বাই আছিলো এহালি গমৰালৈ চাদিব গৈছে ভনীতি লাৱনি পথাৰকে মিচিকি আহিলৈ তোমাৰে হৈ বেজাৰ আজি মই এযোৰ বগা কাপোৰ পিন্ধিছোঁ ৰঙা বগা আৰু এইফালে আমাৰ ৰঙিলী পক্ষীৰী ৰঙিলী হৈ আহিছে মই বগী পক্ষী হৈ আহিছোঁ হাতী আৰু মাখিৰ ডান্স হ'ব আজি কৈছে দেখাত বগী নহয় কলি কিন্তু কাপোৰ যে পিন্ধিছোঁ বগী সেইকাৰণে মই হৈছোঁ বগী আৰু এখেত হৈছে ৰঙিলী ৰঙিলী ঐ পমিলী ঐ পাহৰি থাকিলোঁ পাহৰি থাকিলোঁ আমি এইখন আহিছোঁ দেখিছেনে আগতে নিশ্চয় দেখিছে আপোনালোকে দিওঁ নেকি তই মানে হেৰি কৰিছো দে হেৰি অ দি দে দি দে ইমান বেয়া দেখিছে টিপা মাৰি মাৰি তই মায়ে ওলাই আছে ঐ ওলাই গ'ল মানে
আজি আধা বনা আহিলো গুৰ পুৰা হাতত খুলি লৈছো এফালে বৌ গৈ আছে হাই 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 কেনেকুৱা লাগিল আজি নাচি ভাগৰ লাগিছে ভাগৰ আৰু এইগা কি লুকাছ চকত ও মই মোৰ চাৰখন সেইকাৰণে আনিছিলো মই কেলে আনিছিলো গমেই পোৱা নাছিলো ঘৰলৈ আহি আছো পালোহিয়ে আৰু যাওঁতে অংকিতক হোৱা থৈ গৈছিলো এতিয়ালৈ চাগে না উঠা উঠা হ'লে মাক ঘৰত থাকিলেহেঁতেন নহয় পিংকিয়ে মোক উঠাই আছে চা The next day. এয়া ভিডিঅ' শ্বুটিং কৰিবলৈ আহি একেবাৰে কি হ'ল বাৰু এইবোৰ দৌৰি ফুৰিছিলে দুখ পালে ক'ৰবাত অঁ তুমি দুখ নাই পোৱা নেকি দাদা বদমাছ কৰিছিলে হয়নে অঁ এয়া তেজ মোহাৰি দিয়া হ'ল বদমাছ ল'ৰা ছোৱালী আমাৰ বদমাছ কথা পুৰা বতাহ পুৰা বতাহ দিছে এতিয়া বাজিছে 6টা আৰু এইফালে বতাহ আহিছে পুৰা তামোল গছ বেকা বেকি হৈ গৈছিলে কোনফালে গৈছিলে বিজুলীও মাৰিছে এইফালে আমাৰ জেঠাই আন্ধাৰ হৈ